হয়, আজি চতুর্থদিনীয় অব্যাহত আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি মাচুল বৃদ্ধিৰ বিৰুদ্ধে ছাত্ৰ সমাজৰ প্ৰতিবাদ। উজনি অসমৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি 33% মাচুল বৃদ্ধিৰ বাবে বিশ্ববিদ্যালয় প্ৰশাসনে লোৱা সিদ্ধান্তক বিৰোধিতা কৰি স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাই যোৱা 4 দিন ধৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। সমান্তৰালভাৱে তেওঁলোকে কালিৰ পৰা প্ৰতিবাদী অনশন কাৰ্যসূচীত বহিছে। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ সভাপতি বিকাশ মিছং আৰু সাধাৰণ সম্পাদক অবিনাশ শইকীয়াৰ নেতৃত্বত তেওঁলোকে অনশন কাৰ্যসূচী 24 ঘণ্টীয় অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু কিছু সময়ৰ পিছতে এই অনশন কাৰ্যসূচী সামৰণি পৰিব। এই মুহূৰ্তত মই প্ৰতিবাদী কাৰ্যসূচীলৈ যাব বিচাৰিছোঁ আৰু ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে অব্যাহত আছে। আৰু মই প্ৰথমে মই জানিব বিচাৰিম আমাৰ বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলা ছাত্ৰ একতাৰ সাধাৰণ সম্পাদক অবিনাশ শইকীয়াৰ পৰা জানিব বিচাৰিম, আপোনালোকে বিশ্ববিদ্যালয়ৰ যি প্ৰশাসনক দাবী জনাই অহাৰ পিছত বিশ্ববিদ্যালয়ৰ মাচুল বৃদ্ধি নকৰিবলৈ আপোনালোকে দাবী জনাই অহাৰ পিছতো তেওঁলোকে আপোনালোকৰ দাবীক আওকাণ কৰি আচলতে এক প্ৰকাৰ তেওঁলোকে বিশ্ববিদ্যালয়ৰ যি নামভৰ্তি 24 তাৰিখে নামভৰ্তি তাৰ কেইটামান ঘণ্টাৰ আগতে আচলতে তেওঁলোকে এখন জাননীৰ জৰিয়তে বিশ্ববিদ্যালয় ৱেবছাইটৰ জাননীৰ জৰিয়তে তেওঁলোকে মাচুল বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে, কি ক'ব? এইটো খুবেই এটা হাস্যকৰ আৰু অতি তাৎপৰ্যকৰ বিষয় যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰশাসনক আমি ছাত্ৰ সমাজে বাৰম্বাৰ অনুৰোধ প্ৰতিবাদ বিৰোধিতা কৰি অহাৰ পিছতো তেওঁলোকে কিন্তু এই মাচুল তেওঁলোকে বৃদ্ধি কৰিছে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ বা ছাত্ৰ ছাত্ৰীৰ ওপৰত জাপি দিয়া যিকোনো সিদ্ধান্ত ছাত্ৰ ছাত্ৰীৰ প্ৰতিনিধি হিচাপে আমাৰ লগত এবাৰ আলোচনা বা তেওঁলোকে এবাৰ আমাৰ লগত চিন্তা চৰ্চা কৰি লোৱাটো ভাল। আমি সেই তেনেকুৱা ধৰণৰ আলোচনা এখনলৈ আমাক মাতিছিলে, আমি তাত পোনচাতে এই কথা আমি বিৰোধিতা কৰিছিলোঁ, মাচুল বৃদ্ধি আমি পোনচাতে বিৰোধিতা কৰিছিলোঁ। তাৰ পিছতো কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰশাসনে মাচুল বৃদ্ধি কৰিলে 33-56%লৈ, তাৰ বিৰোধিতা আমি জাননীখন পোৱাৰ পিছ মুহূৰ্তৰ পৰা আমি তাৰ বিৰোধিতা কৰি আছোঁ, অনাগত দিনত আমি কৰি যাম। আৰু তাৰেই প্ৰতিবাদী কাৰ্যসূচীৰ এটা কাৰ্যসূচীস্বৰূপে আজি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত প্ৰায় 30খন মহাবিদ্যালয়ত সেই মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাই তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী এটা ছাত্ৰ বিক্ষোভ এটা তেওঁলোকে হাতত লৈছে। আমি খুব ভাল পাইছোঁ তেওঁলোকে তেওঁলোকৰ ভৱিষ্যতৰ কথা চিন্তা কৰিছে, কাৰণ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মাচুল বৃদ্ধি আচলতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পঢ়ি থকা ছাত্ৰসকলক বৰ এটা তেওঁলোকে এফেক্ট নকৰে। যিসকল নতুনকৈ ছাত্ৰ ছাত্ৰী আহিব তেওঁলোকৰ ওপৰতহে এয়া নতুন মাচুল বা নতুন মাচুলৰ এই নিৰিখ তেওঁলোকে জাপি দিছে। আৰু এটা কথা, 24 তাৰিখৰ পৰা 29 তাৰিখলৈকে যি বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ইতিমধ্যে আপোনালোকে স্পষ্টভাৱে ঘোষণা কৰিছে যে বিশ্ববিদ্যালয়ৰ এই বৰ্ধিত মাচুলত কোনো ছাত্ৰ সমাজে নামভৰ্তি নকৰে। হয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বৰ্ধিত মাচুলত কোনো ছাত্ৰ সমাজে নামভৰ্তি নকৰে বুলি আমি দাবী জনাই আহিছিলোঁ, কিন্তু তাৰ পিছতো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰশাসনে আমাৰ কথাৰ কোনো তেওঁলোকে গ্ৰহণ নকৰিলে, তেওঁলোকে আমাৰ কথা অমান্য কৰি পেলাই এই ছাত্ৰৰ নামভৰ্তি এই প্ৰক্ৰিয়াটো তেওঁলোকে চলাই নিছে। আৰু আমিও ছাত্ৰ একতা সভাই আমি বৰ এটা বিৰোধিতা এইটো কাৰণেই কৰা নাই যে ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ যিসকল ছাত্ৰ ছাত্ৰী নামভৰ্তিৰ বাবে আহিছে তেওঁলোক অসমৰ বিভিন্ন স্থানৰ পৰা আহিছে। তেওঁলোক কোনোবা গুৱাহাটীৰ পৰা আহিছে, কোনোবা নামনি অসমৰ পৰা 400-500-600 কিলোমিটাৰ দূৰৰ পৰা আহিছে, বা আমাৰ উত্তৰ পূৰ্বৰ বিভিন্ন অঞ্চলৰ পৰাও ইয়াত ছাত্ৰ ছাত্ৰী পঢ়িবলৈ আহিছে। গতিকে তেওঁলোকৰ লগতে তেওঁলোকৰ অভিভাৱকসকলো যাতে এটা তেওঁলোকে এডমিশ্যন ল'বলৈ আহি তেওঁলোকে যাতে ঘূৰি যাবলগীয়া নিৰাশ হৈ ঘূৰি যাবলগীয়া যাতে এটা পৰিৱেশৰ সৃষ্টি নহয় তাৰ বাবে আমি বৰ এটা বিৰোধিতা কৰা নাই। কিন্তু এইটো কথাও ঠিক যে কাইলৈ যেতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে মাচুল তেওঁলোকে হ্ৰাস কৰিব তেওঁলোকে কিন্তু এই ছাত্ৰ ছাত্ৰীসকল তেওঁলোকক কিন্তু প্ৰাপ্য তেওঁলোকক দিবই লাগিব। নিশ্চিতভাৱে আচলতে এইদৰে প্ৰতিবাদ সাব্যস্ত হৈ গৈছে যে 33% যি মাচুল বৃদ্ধিৰ সিদ্ধান্ত তেওঁলোকে বিৰোধিতা কৰিছে। আৰু এটা কথা মই জানিব বিচাৰিম যে তেওঁলোকে যিহেতু শিক্ষাগুৰু আৰু উপাচাৰ্য সন্মানীয় উপাচাৰ্যৰ লগত যি উপাচাৰ্যক যি অপদস্থ কৰাৰ অভিযোগ উত্থাপন কৰিছে বিশ্ববিদ্যালয়ৰ শিক্ষক সন্থাৰ, আৰু এই শিক্ষক সন্থাৰ এই অভিযোগৰ সন্দৰ্ভত আচলতে তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিম। আপোনাৰ পৰা জানিব বিচাৰিম যে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে আপোনালোকে গণতান্ত্ৰিক প্ৰতিবাদৰ নামত সন্মানীয় উপাচাৰ্য আৰু শিক্ষাগুৰুসকলক অপদস্থ কৰা, শাৰীৰিকভাৱে অপদস্থ কৰা তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। আৰু 25 তাৰিখৰ ভিতৰত তেওঁলোকে আজিৰ দিনটোৰ ভিতৰত তেওঁলোকে ৰাজহুৱাভাৱে ক্ষমা খোজাৰ দাবী জনাইছে স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাক। অতি দুৰ্ভাগ্যৰ বিষয় আচলতে এইটো, বিশ্ববিদ্যালয়ৰ একাংশ বিশ্ববিদ্যালয় আচলতে নহয় অসমৰ এটা বিশেষ এটা চক্ৰই এই গোটেই আন্দোলনক মষিমূৰ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ কিছুমান প্ৰৰোচনামূলক বক্তব্য কৰি আছে, আমি এইটো বহু সময়ত দেখিবলৈ পাইছোঁ। আৰু বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক গতিবাটো এজন ছাত্ৰ সমাজে কেতিয়াও কৰিব নোৱাৰে বা আমাৰ ছাত্ৰসকলে কেতিয়াও কৰিব নোৱাৰে। আমি বিশ্ববিদ্যালয়ৰ সৰ্বোচ্চ যিখন আসন উপাচাৰ্যৰ আসনখন, সেই আসনখনক ভালদৰে সন্মান কৰোঁ। বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে
অনাদি অনন্ত কাললৈকে কিন্তু ছাত্র আমাৰ শিক্ষক সমাজক কেনেদৰে সন্মান কৰিব লাগে হেয়া কৰি যাব আৰু তাত কোনো ডিমত থাকিব নোৱাৰে এই কথা আমি স্পষ্ট কৈছো আৰু হেদিনাখন আমি আমাৰ স্পষ্ট কৈ দিছো যে হেদিনাখন আমাৰ কোনো ধৰণৰ হতাহতি হোৱা নাছিল এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল কিন্তু বিশ্ববিদ্যালয়ক মহতিওৱাৰ দৰে বা গতিওৱাৰ দৰে তেনেকুৱা ধৰণৰ কাৰ্য কিন্তু আমি সংগঠিত কৰা নাছিলোঁ গতিকে আমাৰ সকলোৰে প্ৰতি এটা অনুৰোধ যে এনেকুৱা ধৰণৰ প্ৰৰোচনামূলক বক্তব্য সমাজৰ আগত দাঙি নধৰে তাকে আমাৰ তৰফৰ পৰা এটা অনুৰোধ নিশ্চিতভাৱে আচলতে যি বিশ্ববিদ্যালয়ৰ যি মাচুল বৃদ্ধি মাচুল বৃদ্ধিক লৈ আচলতে শিক্ষাগুৰু আৰু ছাত্ৰ সমাজৰ মাজত যি সংঘাতে সংঘাত ক্ৰমাৱে গুৰুতৰ ৰূপ লৈছে আচলতে এটা কথা জনাই দিব বিচাৰিছোঁ বিশ্ববিদ্যালয়ৰ যি স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ যি অনশনে প্ৰতিবাদী অনশনৰ পিছতে বিশ্ববিদ্যালয়ৰ প্ৰশাসনে তেওঁলোকক আলোচনাৰ বাবে নিমন্ত্ৰণ জনাইছে আৰু আজি বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি মহাবিদ্যালয় যি অন্তৰ্গত যি মহাবিদ্যালয়সমূহৰ ছাত্ৰ একতা সভাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব আৰু যি মাচুল বৃদ্ধি এই মাচুল বৃদ্ধিৰ সিদ্ধান্ত সতৰ্কৰ সিদ্ধান্ত কোনো কাৰণতে তেওঁলোকে মানি লোৱা নহ'ব বুলি তেওঁলোকে ইতিমধ্যেই স্পষ্ট কৈ দিছে আৰু পৰৱৰ্তী সময়ত আচলতে এই মাচুল বৃদ্ধিৰ যি সিদ্ধান্ত এই সিদ্ধান্তই আচলতে কেনেধৰণৰ ৰূপ লয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।